দিল্লীত মুখামুখি আপ আৰু বিজেপিৰ প্ৰতিবাদকাৰী বিজেপিৰ কাৰ্যালয়ৰ সন্মুখত আপৰ অৱস্থান আপৰ কাৰ্যালয়ৰ সন্মুখত অৱস্থান বিজেপিৰ প্ৰতিবাদকাৰীৰ এয়া আম আদমি পাৰ্টিৰ প্ৰতিবাদ কিছু দূৰৈত যুদ্ধংদেহী ৰূপত বিজেপি কৰ্মী ইটো দলৰ নেতা কৰ্মীৰ সিটো দলৰ নেতা কৰ্মীলৈ হুংকাৰ এক প্ৰকাৰ যুদ্ধ সদৃশ পৰিস্থিতি মধ্য দিল্লীৰ একেটা পথতে আপ আৰু বিজেপিৰ কাৰ্যালয় অৱস্থিত দুয়োটা কাৰ্যালয়ৰ মাজত দূৰত্ব মাথো কেইশমান মিটাৰ প্ৰতিবাদৰ অনুমতি নিদিলেও আপ আৰু বিজেপিৰ হাজাৰ হাজাৰ কৰ্মী পুৱাই ওলাই আহিল ৰাজপথলৈ পথৰ বিভিন্ন স্থানত বেৰিকেড দি প্ৰতিবাদকাৰীক ৰুধিবলৈ সষ্টম হৈ থকা আৰক্ষীৰে পুৱাই হতাহতে বিজেপি কৰ্মীৰ বেৰিকেড ভাঙি আপৰ কাৰ্যালয়ত প্ৰৱেশৰ চেষ্টা বিজেপিৰ প্ৰতিবাদকাৰীৰ প্ৰতিবাদকাৰীয়ে বেৰিকেড ওফৰাই দিয়াৰ চেষ্টা চলাওঁতে সংঘৰ্ষত লিপ্ত হয় আৰক্ষীৰে দিল্লীৰ বিজেপি কৰ্মীৰ দাবী কেলেংকাৰীত জড়িত অৰবিন্দ কেজৰিৱালক গ্ৰেপ্তাৰ কৰিব লাগে অন্যথা তেওঁ নিজেই মুখ্যমন্ত্ৰীত্বৰ পৰা পদত্যাগ কৰক আম আদমি পাৰ্টীৰ প্ৰতিবাদ অৰবিন্দ কেজৰিৱাল আৰু পঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱন্ত মানৰ নেতৃত্বত চণ্ডীগড়ৰ মেয়ৰ নিৰ্বাচনত ৰিগিং কৰি বিজেপি জয়ী হোৱাৰ অভিযোগ আম আদমি পাৰ্টীৰ লগতে লিকাৰ গেট কেলেংকাৰীত কেজৰিৱালক বাৰম্বাৰ চমন জাৰি কৰাৰ বিৰোধিতা আপৰ পঞ্জাৱৰ পৰা প্ৰতিবাদত অংশ ল'বলৈ অহা আপৰ বহু কৰ্মী আৰু বিধায়কক আটক মাথো সিংহুৰ সীমান্ততে পঞ্জাৱৰ 25 জন বিধায়কক আটক কৰা হয় পৰিস্থিতি ভয়াৱহ হোৱাৰ আশংকাত দিল্লীৰ কেইবাজনো আপ বিধায়ককো গৃহবন্দী কৰাৰ অভিযোগ ছ'চিয়েল মিডিয়াত নিজৰ ভিডিঅ' নিজেই জাৰি কৰি আৰক্ষী আটক কৰা বুলি দাবী কৰে আপ নেতা সুশীল কুমাৰ গুপ্তাই হম কিছি কে হাথ মে এছে দেশ নহীঁ দে দেংগে গৰ কিছি নদিয়া কে কিনাৰে যে নেতা লোক বস জাতে অগৰ কিছি নদিয়া কে ঘাট পৰ যে নেতা লোক বস জাতে তো জনতা কে প্যাসে হোঁঠ দো বুন্দ পানী কে লিয়ে ভি তৰস জাতে গনিমত হ্যাঁ কে মৌসম পর হকুমত চল নহীঁ সকতি বরনা সারে কে সারে বাদল ভি ইনকে খেতো মে হি বরস জাতে পঞ্চমবারের ভাবে ইডির সমন এড়াই চলি গ্রেপ্তারের মুকলি প্রত্যাহ্বান অরবিন্দ কেজরিওয়ালের लेकिन आज जो मामला है हम जो प्रदर्शन कर रहे हैं वो इनके भ्रष्टाचार पर कर रहे हैं जिस प्रकार से 5 समन को इवेड किया अरविंद केजरीवाल जी ने ये दिखाता है उनको कानून के प्रति सम्मान नहीं है केजरीवाल अभियोग चंडीगढ़ मेयर निर्वाचन दौरे एक सरु निर्वाचन प्रक्रिया तो बीजेपी जी धरण अनियम आश्रय लैसे लोकसभा निर्वाचन की पर्या जा पारे सै कल्पना कर टान हमारा मैंने चुनाव आते जाते रहते हैं चुनाव होते रहते हैं पार्टियां आती जाती रहती हैं नेता आते जाते रहते हैं नेता आज ये है कल ये है आज ये पार्टी कल ये पार्टी आज इसका मेयर कल इसका मेयर देश के साथ खिलवाड़ नहीं होना चाहिए हमारे जनतंत्र के साथ खिलवाड़ नहीं होना चाहिए दिल्ली रे परिस्थितिर मजत आज खबातु कोई बेसी भुक्तभोगी होइसे साधारण नागरिक सकल कारण মধ্য দিল্লীৰ প্ৰতিটো পথেই বন্ধ হৈ যোৱাত দিল্লীৰ কেওফালে ভয়ানক যানজঁটৰ সৃষ্টি হয় ঘণ্টাৰ পিছত ঘণ্টা ৰাজপথতে আবদ্ধ যান বাহন আৰু আৰোহী ব্যুৰো ৰিপৰ্ট BY365